ছাত্ৰ ছাত্ৰীসকল আজি আমি লিংগৰ বিষয়ে জানিম অসমীয়া ব্যাকৰণৰ অন্তৰ্গত এটি বিষয় লিংগ লিংগ প্ৰকৰণ তোমালোকে লিংগৰ বিষয়ে নিশ্চয় জানা আকৌ এবাৰ আলোচনা কৰিম চোৱা লিংগ শব্দই ব্যাকৰণ ব্যাকৰণত পুৰুষ স্ত্ৰীৰ প্ৰভেদমূলক চিহ্ন বুজায় পুৰুষ স্ত্ৰী বুজায় মানে লিংগৰে আমি বুজি পাওঁ যে এইটো পুৰুষ বা স্ত্ৰী ল'ৰা ছোৱালী এনেকুৱা চিন বুজায় পুৰুষ বুজোৱা শব্দক পুংলিংগৰ শব্দ স্ত্ৰী বুজোৱা শব্দক স্ত্ৰলিংগৰ শব্দ আৰু পুৰুষ স্ত্ৰীভেদ নুবুজোৱা শব্দক ক্লিবলিংগ শব্দ বোলে তাৰপিছত পুৰুষ বুজোৱা মানে ল'ৰা পুৰুষ বুজোৱা শব্দক কি বোলে পুংলিংগ আৰু স্ত্ৰী বুজোৱা শব্দক স্ত্ৰীলিংগ মানে ছোৱালী লেডিজ ফিমেল এইবোৰ বুজোৱাক স্ত্ৰীলিংগ আৰু পুৰুষ স্ত্ৰীভেদ নুবুজোৱা যিটোৰে পুৰুষকো নুবুজায় স্ত্ৰিকো নুবুজায় সেইটোক ক্লিবলিংগ বোলে যেনে চোৱা পুং পুংলিংগ ল'ৰা পুৰুষ মুনি ৰাম হৰি খাৰ পিতা ইত্যাদি এইবোৰৰ পুংলিংগ পুৰুষ বুজাইছে আকৌ স্ত্ৰীলিংগ চোৱাত তিৰোতা ছোৱালী আই ভনী বাই খুৰী মাহী ইত্যাদি এইবোৰক স্ত্ৰীলিংগ মানে এইবোৰ ছোৱালীক বুজাইছে ষ্ট্ৰিক বুজাইছে এতিয়া চ্লিবলিংগ ক্লিবলিংগ মানে না পুৰুষক বুজাইছে না ষ্ট্ৰিক বুজাইছে স্ত্ৰিবোৰক কাকো বুজোৱা নাই ঘৰ গছ ইটা ফল ফুল কিতাপ ইত্যাদি এতিয়া ঘৰ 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 কোনো পুৰুষো নহয় স্ত্ৰীও নহয় গছ পুৰুষ স্ত্ৰী একো নহয় গতিকে এইবোৰ ক্লিবলিংগ বুজি পাইছে যে পুংলিংগ মানে পুৰুষক বুজোৱা শব্দবোৰ স্ত্ৰীলিংগ মানে স্ত্ৰিক বুজোৱা শব্দবোৰ আৰু ক্লিবলিংগ পুৰুষ বা স্ত্ৰী কাকো নুবুজায় আকৌ কিছুমান শব্দ আছে যিবোৰ পুৰুষ স্ত্ৰী উভয়কে বুজায় মানে ক্লিবলিংগৰ বিপৰীত মানে ক্লিবলিংগ হ'ল পুৰুষ স্ত্ৰী কাকো নুবুজায় আকৌ উভয় লিংগ কিছুমান শব্দ আছে উভয় লিংগ যাক কয় সেইবোৰ পুৰুষ স্ত্ৰীৰ দুয়োকে বুজায় ছোৱে সেইবোৰক উভয় লিংগৰ শব্দ বোলে যেনে মই মই বুলি কওঁতে এতিয়া মানে কাক বুজাইছে আমি নেজানো এইটো মই পুৰুষো হ'ব পাৰে স্ত্ৰীও হ'ব পাৰে তুমি আমি যেতিয়া তুমি বুলি কওঁ সেই তুমি মানে পুৰুষো হ'ব পাৰে স্ত্ৰীও হ'ব পাৰে তেওঁ আমি আপুনি মানুহ গৰু ইত্যাদি এতিয়া বুজি পাইছে যে ক্লিবলিংগ আৰু উভয় লিংগৰ মানে পাৰ্থক্য ক্লিবলিংগ যি স্ত্ৰী পুৰুষ কাকোৱে নুবুজায় আকৌ উভয় লিংগ মানে দুয়োটাকে বুজায় ঠিক আছে এতিয়া চোৱা পুংলিংগৰ শব্দত স্ত্ৰীপত যোগ কৰি স্ত্ৰীলিংগ শব্দলৈ পৰিৱৰ্তন কৰা হয় মানে পুংলিংগৰ শব্দ আছে যিবোৰ পুংলিংগ সেই পুংলিংগত স্ত্ৰীপত প্ৰত্যয় যোগ কৰি তাক স্ত্ৰীলিংগলৈ পৰিৱৰ্তন কৰা হয় তাৰ বাহিৰেও পুংলিংগ আৰু স্ত্ৰীলিংগত সম্পূৰ্ণ পৃথক বহুতো শব্দ আছে তলত উদাহৰণ দিয়া হ'ল তাৰ বাহিৰেও কিছুমান শব্দ আছে যিবোৰ মানে পুংলিংগ বা স্ত্ৰীলিংগ মানে এইবোৰ পৃথক আৰু একদম বেলেগ আৰু যেনে চতা মতা বুলিলে পুংলিংগ মাইকী বা তিৰোতা বুলিলে স্ত্ৰীলিংগ পুৰুষ স্ত্ৰী মহিলা নাৰী এইবোৰ স্ত্ৰীলিংগ তাৱৈ আমৈ শহুৰ শাহু এইবোৰ হ'ল তাৱৈ তাৱৈ আমি আমৈ তাৱৈ শহুৰ এইবোৰ পুংলিংগ আৰু আমৈ শাহু এইবোৰ হ'ল স্ত্ৰীলিংগ এইবোৰ সম্পূৰ্ণ সুকীয়া শব্দ এইবোৰ পৃথক শব্দ যিবোৰে মানে শুনিলেই পুংলিংগ আৰু স্ত্ৰীলিংগ আমি বুজি পাওঁ বা বুজায় তাৰপিছত চৰা পৃথক পৃথক শব্দ যিবোৰ মানে ল'ৰা মানে বা ল'ৰা ছোৱালী মানে পুংলিংগ আৰু স্ত্ৰীলিংগৰ পৃথক শব্দ ইয়াত মানে কোনো প্ৰত্যয় যোগ যোগ নকৰে এনেই মানে শব্দবোৰ পুংলিংগ আৰু স্ত্ৰীলিংগত ভগোৱা হৈছে ল'ৰা ছোৱালী ভাই ভনী ককাই বাই ককা আই হেৰি ককাই ককা ককা আই কোৱা কাউৰী পতি পত্নী মুনি তিৰুতা পিতা আই বোপাই আই দদাই খুৰী চাহাব মেম পু জী ডেকা গাভৰু দেওৰ জা ননদ গোহাঁই গগৈ আইছো গোলাম বান্দি পৈ ঘৈণী দঁতাল মখনা মাখন্দি হৰ ভেলেংগী বুন্দা জা সি তাই ই ভিনি বাইদেৱ বিয়ী বিয়নী এইবোৰ হ'ল সুকীয়া মানে পৃথক শব্দ পুংলিংগ আৰু স্ত্ৰীলিংগৰ তাকে এইবোৰ চোৱা এইবোৰ সেই পৃথক শব্দ পুংলিংগ আৰু স্ত্ৰীলিংগ তাৰপিছত তলত কি দিছে অসমীয়া ভাষাৰ তলৰ শব্দবোৰ স্ত্ৰীলিংগৰ এতিয়া কিছুমান শব্দ দিয়া আছে যে সেইবোৰ স্ত্ৰীলিংগৰ ইহঁতৰ পুলিংগ শব্দ নাই মানে ইয়াতে পুৰুষ শব্দটো নাই এইবোৰ যিমানবোৰ শব্দ আছে এই শব্দবোৰ কেৱল স্ত্ৰীলিংগহে পোৱা যায় যেনে নামতী লাহতি আয়তী ৰচকী নাচনী পুৱতী পোহাৰী ফুলতি ভুৱতী ৰোৱনী ইত্যাদি এতিয়া মনত ৰাখিবা তোমালোকে যে এইবোৰ যদি এয়া শব্দ দিয়ে আৰু লিংগ নিৰ্ণয় কৰিবলৈ দিয়ে তেতিয়াহ'লে তোমালোকে জানিবা যে এইবোৰ স্ত্ৰীলিংগ হয় সদায় ঠিক আছে শিপিনী আৰু ৰান্ধনী শব্দ দুটা আগতে স্বাভাৱিক স্ত্ৰীলিংগ বুলি ধৰা হৈছিল এই শিপিনী আৰু ৰান্ধনী ইয়াক সদায় স্ত্ৰীলিংগ বুলি ধৰা হৈছিল আগতে কিন্তু আজিকালি কি হৈছে এই শব্দ দুটা ই কাৰান্ত কৰি পুং পুংলিংগ কৰা হ'ল ধৰি লোৱা এই ইয়াতে কি আছে শিপিনী আৰু ৰান্ধনী ঠিক আছে দন্তীয়া নদ দীৰ্ঘিকাৰ এই দুয়োটাতে দন্তীয়া নদ দীৰ্ঘিকাৰ আছে শিপিনী আৰু ৰান্ধনী এই দুয়োটা হ'ল স্ত্ৰীলিংগ কিন্তু ইয়াক ই কারণ তো হস্য ই কারণ ইয়াক চাওয়া এই পুং এই দুটা এই পুংলিংগ ইয়াতে ৰান্ধনী দন্তিয়া নথ হচৰিকাৰ আছে আৰু শিপিনী দন্তিয়া নথ হচৰিকাৰ আছে এই হসটো দি পেলাই কি কৰিছে ইয়াক পুংলিংগ কৰা হৈছে গতিকে তোমালোকে পৰীক্ষাত আহিলে তোমালোকে নিশ্চয় কৰিব পাৰিবা যদি হসৰিকাৰ থাকে ৰান্ধনী আৰু শিপিনী দিয়ে আৰু কয় যদি কয় যে স্ত্ৰীলিংগলৈ পৰিৱৰ্তন কৰা তেতিয়াহ'লে দীৰ্ঘকাৰ দি তাক স্ত্ৰীলিংগলৈ পৰিৱৰ্তন কৰিবা বা দীৰ্ঘকাৰ এই দুটা যদি দিয়ে তেতিয়াহ'লে হসয়কাৰ ই কাৰন্ত কৰি তোমালোকে পুং লিংগ লিখিবা ঠিক আছে বুজি পাইছা নিশ্চয় এতিয়া চাই স্ত্ৰীবটই মানে যিবোৰ প্ৰত্যয় যোগ কৰি পুংলিংগৰ শব্দক স্ত্ৰীলিংগৰ শব্দলৈ পৰিৱৰ্তন কৰা হয় মানে তোমালোকে বুজি লোৱা যে পুংলিংগৰ শব্দবোৰ আছে আৰু সেই শব্দবোৰক প্ৰত্যয় যোগ কৰি স্ত্ৰীলিংগলৈ লৈ যোৱা হয় তাকে স্ত্ৰীবটই বোলে মানে স্ত্ৰীলিংগ কৰিবলৈ হ'লে যি প্ৰত্যয় পুংলিংগৰ লগত যোগ কৰা হয় পুংলিংগ শব্দৰ লগত যি প্ৰত্যয় যোগ কৰি স্ত্ৰীলিংগ কৰা হয় তাক স্ত্ৰীপ্ৰত্যয় বোলে আৰু অসমীয়াত স্ত্ৰীপ্ৰত্যই মাত্ৰ দুটা দীৰ্ঘই আৰু অনী মনত ৰাখিবা এই দীৰ্ঘই আৰু এই অনী এই দীৰ্ঘই আৰু অনী পুংলিংগ শব্দৰ লগত যোগ কৰি স্ত্ৰিলিংগ কৰা হয় উদাহৰণ তোমালোকে বুজি পাবা যে চোৱা ব্যঞ্জনান্ত শব্দত স্ত্ৰলিংগ দীৰ্ঘ প্ৰত্যয় হয় বামুণ এইটো হল পুংলিঙ্গ বামুন ইয়ার দীর্ঘই দীর্ঘই প্রত্যয় যুগ হয়েছে কি বামুনি। মানে স্ত্রীলিঙ্গ কাউর কাউরি, বান্দর বান্দরী তার মানে দীর্ঘই প্রত্যয় যুগ হয়েছে হরিণ হরিণী নীলাজ নীলাজী রাজকুমার রাজকুমারী টেঙর টেঙরী পিখাস পিখাসি। বুঝি পাইছে যে ইয়াদ দীর্ঘই এই দীর্ঘই প্রত্যয় যুগ হয়েছে আৰু এই পুংলিংগৰ লগত আৰু পুংলিংগৰ লগত যোগ হোৱাৰ পিছত ই স্ত্ৰীলিংগ হৈ গৈছে তাৰপিছত চোৱা দুই নম্বৰ গুণ বা জাতি গুণ জাতি বা সম্বন্ধ বুজোৱা আকাৰান্তক পুংলিংগ শব্দৰ স্ত্ৰীলিংগত দীৰ্ঘই প্ৰত্যই যোগ হয় মানে গুণ জাতি সম্বন্ধ বুজোৱা শব্দবোৰৰ লগত আৰু সেইবোৰ আকাৰান্ত শব্দ আকাৰ থকা আকাৰান্ত শব্দত এই দীৰ্ঘয়ী দীৰ্ঘই প্ৰত্যয়টো যোগ হৈ তাক স্ত্ৰীলিংগ কৰা হৈছে এতিয়া চোৱা এই আকাৰান্ত শব্দ বগা কলা অঁকৰা মানে আ আকাৰ তাত এই দীৰ্ঘই এই ই কাৰান্ত দীৰ্ঘটো যোগ হৈছে বগী কলি আকৰী আকৌ আ কাৰান্ত চোৱা পুংলিংগ মহা পেহা মামা তাতে ইয়াতে দীৰ্ঘ যুগ হৈছে মাহী পেহী মামী আকৌ চোৱা খুড়া কণা আজলি মানে এই আ তাতে দীৰ্ঘ যুগ হৈ খুৰী কানি আঁজলি বুজি পাইছে যে এই আ কাৰান্তৰ লগত দীৰ্ঘই প্ৰত্যয় যোগ হৈ ইয়াক স্ত্ৰীলিংগ কৰা হৈছে তেনেকৈ ৰঙা পগলা ফেঁচা ভেকুলা পথা উজলা দঁটা এইবোৰ হ'ল আকাৰান্ত ইয়াৰ লগত এই দীৰ্ঘয়ী দীৰ্ঘ পত্ৰটো যোগ দি ৰাঙি পাগলী ফেঁচি ভেকুলী পাঠী উজলা দাঁতি বেঙা মেনা কেৰা বেঙি মেনি কেৰি জেঠা খুৰা লিগিৰা ফালুটা বেটা কজলা এইবোৰ আকাৰান্ত তাতে দীৰ্ঘই পত্ৰই যোগ হৈ জেঠী খুৰী লিগিৰি ফালতি বেটী কাজলী বুজি পালা কেনেকৈ আক্ৰান্ত পুংলিংগ শব্দৰ লগত দীৰ্ঘই পত্ৰই যোগ হৈ স্ত্ৰীলিংগ কৰা হৈছে এতিয়া চোৱা জাতি কুল পদবী আদি বুজোৱা পুংলিংগৰ শব্দৰ লগত অনী পত্ৰ এইবাৰ অনী পত্ৰই যোগ দি স্ত্ৰীলিংগলৈ পৰিৱৰ্তন কৰা হয় তোমাক কোৱা হৈছে যে দুটা পত্ৰই স্ত্ৰীপত্ৰই দুটা দীৰ্ঘ আৰু অনি এই দুটা পত্ৰই পুংলিংগৰ লগত যোগ কৰি স্তীলিংগ কৰা হয় গতিকে আমি ই পালোঁ এতিয়া চোৱা অনি অনিপত্যই অনিপত চোৱা বৰা বৰাণী হাকিম হাকিমণি বৰুৱা বৰুৱানী হিন্দু হিন্দুৱী চোৱা এইবোৰ এইবোৰ পুংলিংগ আৰু ইয়াত অনি মানে বৰা বৰাণী ব বৰুৱা বৰুৱানী কলিতা কলিতানী আহোম আহোমণি পণ্ডিত পণ্ডিতনী ইয়াতে অনী যোগ হৈছে বামুণ বামুণী বাঘিনী বাঘ বাঘ বাঘিনী মাষ্টৰ মাষ্টৰণী অসমীয়া অসমীয়ানী চোৰ চোৰণি ধুবা ধুবনী নাতি নাতিনী সিংহ সিংহিনী ডাক্তৰ ডাক্তৰণী এই এইবোৰৰ লগত অনী এই অনী অনী অনত্যই যোগ হৈছে যোগ হৈ ইয়াক পুংলিংগ কৰা হৈছে ঠিক আছে বুজি পাইছে যে দীৰ্ঘই আৰু অনী দুটা স্ত্ৰীপত্তই আৰু দীৰ্ঘই আৰু অনী পুংলিংগৰ লগত যোগ হৈ স্ত্ৰীলিংগ পৰিৱৰ স্ত্ৰীলিংগলৈ পৰিৱৰ্তন কৰা হয় এতিয়া চব উভয় লিংগ বুজোৱা শব্দবিলাকৰ লগত মতা টু টা জন যোগ কৰি পুংলিংগ আৰু মাইকী জনী যোগ কৰি স্ত্ৰীলিংগৰ শব্দলৈ পৰিৱৰ্তন কৰা হয় চভয়লিংগ যিটো নেকি মতাও বুজায় মাইকীও বুজায় তাত কি হয় মতা বা টু তা জন এইবোৰ যোগ কৰি পুংলিংগ কৰা হয় আৰু মাইকীত জনী যোগ কৰি স্ত্ৰীলিংগ কৰা হয় যেনে মানুহ এতিয়া মানুহটোত মতা মতাটো যোগ দিলোঁ মতা মানুহ হৈ গ'ল পুংলিংগ মহ মতা মহ হৈ গ'ল পুংলিংগ মতা গৰু এইকেইটা হ'ল পুললিংগ মানে মতাটো যোগ দিয়া হৈছে আকৌ ইষ্ট্ৰলিংগত চোৱা মাইকী যোগ দিছে একেই মানুহ মহ গৰু তাত মাইকী যোগ দিছে মাইকী যোগ দিওঁতে হৈ গৈছে স্ত্ৰীলিংগ মানুহ জন মানুহ টু ছাগলী টু এইটো হ'ল পুংলিংগ মানুহজন জন বুলি ক'লে সাধাৰণতে আমি পুৰুষ ল'ৰাক বুজোঁ টু টু মানুহ টু মানুহ টু সদায় সদায় পুৰুষ বুজোৱা যায় ঠিক তেনেদৰে মানুহজনী মানুহজনী ছাগলীজনী যেতিয়া জনী কৈ দিওঁ তেতিয়া আমি বুজি পাওঁ যে এইটো স্ত্ৰীলিংগ ছোৱালীক বুজোৱা হৈছে গতিকে কি পালোঁ যে জন টু তা এইবোৰ লগ লাগি পুংলিংগ কৰোৱা হয় আৰু জনী লগ লগাই স্ত্ৰীলিংগ কৰা হয় এইটো ক'ত কৰে উভয় লিংগ বুজোৱা শব্দবিলাকত গতিকে আমি লিংগ কাক বোলে বা লিংগ পৰিৱৰ্তন কেনেকৈ হয় বা লিংগ পৰিৱৰ্তন হোৱাৰ নিয়ম এই সকলোবোৰ পালোঁ তোমালোকে নিশ্চয় বুজি পাইছে